পুনৰুত্তপ্ত হৈছে অসম আৰু অৰুণাচল প্ৰদেশৰ সীমান্ত গহপুৰত কেবাখনো গাঁৱত অৰুণাচলী পোষ্টাৰিং কৰিছে ডফলাগড় উত্তৰ কাৰিবিল নলিনীবাৰীত আৰিছে পোষ্টাৰ মঙ্গলবৰীয়া গাঁৱত আনকি পোষ্টাৰিং চলিছে অৰুণাচল প্ৰদেশৰ লোক একাংশই আৰি দিছে তা পোষ্টাৰ নিখাতৰ ভিতৰতে এই স্থানসমূহে গাঁওসমূহত আৰি দিয়া হৈছে পোষ্টাৰবোৰ পোষ্টাৰত অসমৰ ভূমি অৰুণাচলৰ বুলি উল্লেখ কৰিছে হিগ্ৰে গাঁওকেখনৰ ভূমি খালি কৰাৰ আনকি ভাবুকি দিছে বেনাসমূহত এবিপিএফ বুলি লিখা আছে অৰুণাচলৰ সংগঠন হ'ব পাৰে এবিপিএফ ঘটনাৰ লগতে গহপুৰৰ হে অঞ্চল সমূহত এতিয়া তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে কোনে কৰিছে পোষ্টাৰিং আৰু উদ্দেশ্য কি এয়া নিশ্চয়কৈ প্ৰশাসনৰ বাবেও এটা চকু দিবলগীয়া বিষয় যতে গুটাইখিনি পোষ্টাৰ লগাই থৈ গৈছে মানে পোষ্টাৰত এনেকুৱা বুলি উল্লেখ কৰিছে প্ৰথমতে দুটা পোষ্টাৰ বনোৱা হৈছে কিহতে এটা পোষ্টাৰ আছে অৰুণাচল का जगह है जल्दी खाली करिबी एबिपिएफ इटु हेरि दिसे तसत आरो एखन पोस्टारत आसाम फरेस्ट बेया काम नाय करिबी फाइनल ए बुलिके किहते आमाक माने भाबुकी दिया धरनरे धरारु कथाटु माने जते आमार एक पोस्टार लगाय थै गयसे जगाय जगाय আরে মুটল আমি ফোন যোগে সংযুক্ত হইছো আমাৰ গহপুৰৰ সাংবাদিক পলাশ ফুকনৰ হৈতে পলাশ হেফালে চুক্তি স্বাক্ষৰিত হৈ গল এই সীমা বিবাদ দীৰ্ঘদিনীয়া আছিল কিন্তু এই চুক্তিৰ পিছতো কিন্তু এই ধৰণৰ কথাবোৰ পোহৰলৈ অহাটো নিশ্চয়কৈ ভাল এটা লক্ষণ নহয় নিশ্চয়কৈ গৰাছে ক'ব লাগিব ই নিশ্চয় এক অপব লক্ষণ বুলি ক'ব লাগিব কাৰণ গহপুৰৰ হেলামৰ উত্তৰ অঞ্চলত কেবাখনো গাঁও আছে আৰু উক্ত গাঁওসমূহ যে ডফলাগড় আছে উত্তৰ কাৰিবিল নলিনীবাৰী মঙ্গলবৰীয়া ইত্যাদি গাঁৱত কিন্তু যোৱাটো নিখা আসলে কোনো অৰুণাচলী লোকে পোস্টাৰিং কৰিছে আৰু পোস্টাৰিং কেনে লিখা আছে যে অৰুণাচল কা জায়গা হে জলদি খালি কৰিবি অসম ফৰেষ্ট বেয়া কাম নাই কৰিবি ইত্যাদি কিন্তু স্লোগান লিখা আছে আৰু তাৰ পাছতে যেতিয়া পোৱা স্থানীয় লোকে পোস্টাৰসমূহ প্ৰত্যক্ষ কৰে তাৰ পাছতে কিন্তু তীব্ৰ চাঞ্চল্য এক বিৰাজ হয় উক্ত অঞ্চলত কাৰণ তেওঁলোক এতিয়া বৰ্তমান সময়ত আতংকিত হৈ আছে কাৰণ আৰু এই ৰকমতে উল্লেখ কৰিব লাগিব যে পোস্টাৰৰ তলত এবিপিএফ বুলি লিখা আছে আৰু স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰিছে যে এবিপিএফ হয়তো অৰুণাচলৰ কোনো এটা সংগঠন হ'ব পাৰে গতিকে গোটেই বিষয়টো এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু যেটো উক্ত অঞ্চলসমূহৰ পৰা অৰুণাচললৈ সেই পথাৰে যাব পাৰি মাত্ৰ 25-30 কিলোমিটাৰ দূৰত্বত অৰুণাচলৰ সীমা আৰু অসম অৰুণাচল সীমান্তৱৰ্তী যিসমূহ গাঁও আছে হেলেমৰ উত্তৰ অঞ্চলৰ ডফলাগড় বা উত্তৰ কাৰিবিল নলিনীবাৰী উক্ত অঞ্চলত এতিয়া পোষ্টাৰিঙক লৈ এতিয়া যথেষ্ট ভয়ভীত হৈছে লোকসকলৰ গীতাশ্ৰী নিশ্চিত ৰূপত প্ৰশাসনৰ লোকক নিশ্চয়কৈ জনোৱা হৈছে নে এতিয়াও জনাবলৈ বাকী আছে বা প্ৰশাসনৰ ফালৰ পৰা কি ধৰণৰ প্ৰতিক্ৰিয়া দেখা গৈছে হয় নিশ্চয় কৰি গীতাশ্ৰী প্ৰশাসনৰ লোকক এতিয়া গাঁও স্থানীয় লোকসকলে কিছু সময় পূৰ্বে অৱগত কৰিছে আৰু সমগ্ৰ ঘটনাটো স্থানীয় লোকসকলে আৰক্ষীক জনোৱাৰ পাছতে আৰক্ষীয়ে হয়তো তৎপৰতা অৱলম্বন কৰিব কিন্তু এই মুহূৰ্তলৈকে আমি যোগাযোগ চেষ্টা কৰি আছো আৰক্ষী বিষয়াসকলৰ লগত কথা পাতিবলৈ আৰু কিছু মুহূৰ্তৰ পাছত আমি সবিশেষ গম পাম কিন্তু কিছু সময় পূৰ্বে পোহৰলৈ আহিছে সমগ্ৰ ঘটনাটো আৰু এই পোষ্টাৰিঙক লৈ কিন্তু এতিয়া তীব্ৰ আতংক আৰু চাঞ্চল্যই বিৰাজ কৰিছে উক্ত গাঁওসমূহৰ লোকসকলৰ মাজত কোনোবা আহি এই ধৰণে ভাবুকি দি থৈ গৈছে প্ৰশাসনে কি ধৰণে এতিয়া গোটেইখিনি চাই সেয়া নিশ্চয় লক্ষণীয় হ'ব পলাশ ধন্যবাদ